ওয়েলকাম টু মাই ইউটিউব চ্যানেল অরেস্কে টিভি। আজি অল্প গাঁৱৰ ভিতৰলৈ আহিছো। যি ঠাইডোখৰ নাম হৈছে লাউখুৰা। তো পাম হয় ইয়াত আমাৰ অলপ অলপ চাব আহিলোঁ। আহি সৌন্দৰ্যবোৰ দেখি বহুত ভাল লাগিল। আপোনালোকো অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ' বনোৱা কোনো মানে কথা নাছিল। আহি যেনেকুৱা মানে প্লেচটো অলপ বহুত ভাল লাগিল। তো দেখুৱাব আপোনালোকক অলপ অলপ দেখুৱাই দিম বুলি ভাবিলোঁ। তো চাওকচোন কেনেকুৱা লাগে। এতিয়া ৰাতিপুৱা 8:30 বাজিছে, গতিকে বহুত ঠাণ্ডা লাগি আছে। কাপোৰ চাপোৰ উৰি আছোঁ। তো ঠাণ্ডাত মানে স্কুটি আহিছোঁ যেতিয়া বহুত ঠাণ্ডা লাগি আহিছে। নাও পাৰ হ'ব লগা হৈছে, যাওঁতে নাও পাৰ হোৱা দেখুৱাই দিম। বিশেষকৈ আজি জনাবলৈ পাই সুখী হৈছোঁ যে আজি মাঘ বিহু, গতিকে সকলোৱে ভোগালী বিহু বহুত বেছি শুভেচ্ছা থাকিল। ভিডিঅ'টো কেতিয়া দিছোঁ গম নাপাওঁ বাৰু, দিম আৰু। দিয়াৰ আগতে আজি মাঘ বিহু হয়, ৰাতিপুৱাৰ পৰা আহিলোঁ পামলৈ। আহি আহি আমি পাই গ'লোহি ৰঙালাও খেতি। চাওক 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 ৰঙালাও খেতি, এইখিনিও খুবেই কম। আৰু দেখিলে আৰু কেইদিনমানৰ পাছত আহি দেখিলেতো আপোনালোকে আচৰিতে হৈ যাব, কাৰণ 1.5 বিঘা মাটিলে কেৱল ৰঙালাও দেখিব। তো এতিয়া সৰিয়হ কৰিছে সকলোফালে, আৰু কিন্তু ৰঙালাওবোৰ যেতিয়া মানে বগাব বহুত ডাঙৰ হৈ যাব তেতিয়াহে দেখিব। এতিয়া গুটি পেলাইছেহে কিছুমানে। চ' এইবিলাক চাওক ঘৰৰ ওপৰত পানীলাও, ইফালে হ'ল লেচেৰিমা আৰু এইটো হ'ল পামৰ ঘৰ। তো কাষত চাওক এইবোৰ বাচন বৰ্তন থৈ দিছে আৰু পামতে থাকে যিহেতু মানুহে খেতি কৰিব আহিছে। তো বলক বলক আগুৱাই গৈ থাকোঁ আৰু আমি। ইয়ালৈ আমি স্কুটি আনিব পাৰিলোঁ হয়। দেখিছে কিমান জংঘৰ ৰাস্তাটো, আৰু বিল এখন পাৰ হ'ব লাগে, বিলখনো স্কুটিয়ে কেনেকৈ চলাই হ'ব হয়। তো নানিলোঁ আৰু ভিডিঅ' বনোৱা কোনো হেৰিও নাছিল। আহিব যেতিয়া মানে দেখা পালোঁ চাৰিওফালে হালধীয়া হালধীয়া। তো অলপ অলপ দেখুৱাম, আপোনালোকক দেখুৱাই দিম বুলি ভাবিলোঁ। বহুতে হয়তো এনেকুৱা ঠাই দেখাই নাই। তো তেওঁলোকক দেখুৱাম বুলি ভাবিলোঁ, যিসকলে চহৰত থাকে তেওঁলোকেতো দেখাই নাই এইবিলাক ঠাই ন। তো অলপ অলপ চাই লওক, চাওক ৰাস্তাবোৰ কেনেকুৱা জংঘল হৈ আছে। আমাৰ লগত মোৰ দাদা আছে, সেইটো অঞ্জন ভাই। ৰ'ব ৰ'ব ৰ'ব, এইডাল খৰিডাল চাওক, এইডাল যোৱাকালি উৰুকা আছিল ন। তো উৰুকাত কোনোবাই চুৰ কৰি নিব নোৱাৰিলে চাগে, ইয়াতে পেলাই থৈ গুচি গ'ল আৰু। আমি আহি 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 পাই গ'লোঁ আমাক গৰুকেইটা। এইকেইটা হৈছে আমাক গৰুকেইটা, চাই লওক আৰু আছে আগত। তো গাখীৰ খাবৰ বাবে থৈ দিয়া হৈছে। এই লাহে লাহে যোৱাহে, ইমান স্পীড ক'লৈ যোৱা, ফোন কৰি কৰিবা আৰু। মিছা নকওঁ, সৰুতে যেতিয়া আমি 2-3 বছৰ এনেকুৱা আছিলোঁ তেতিয়ালৈ আমি মানে ইয়াতে আছিলোঁ দেউতা মাৰ লগত। তো সকলোৱে ইয়াতে আছিলোঁ, কাৰণ ইয়াতে মানে সৰুতে আমি থকা অভ্যাস আছিল। তো পঢ়া শুনাৰ বাবে আমি গাঁৱলৈ যাব লগা হ'ল। কিলোমিটাৰমান খোজকাঢ়ি কাঢ়ি আহি আমি পাই গ'লোহি আমাৰ ঘৰটো। তো এইটো হৈছে আমাৰ ঘৰটো, এইটো আমাৰ ঘৰ নহয় নহয় নহয়, এইটো হৈছে খুৰাহঁতৰ ঘৰ। তো দুটা ঘৰ আছে, খুৰাও আছে আমাৰ ইয়াতেই মানে পামতেই আছে। আৰু আহি আহি এইটোৱেই হ'ল আমাৰ ঘৰটো। তো চাই লওক ঘৰটো আমাৰ বছে বনাইছে, মানে দেউতাই বনাইছে। চ' বছ বুলি কৈ দিছোঁ আৰু। তো আহি আহি পাই গ'লোহি আমাৰ পামৰ ঘৰটো, এইটো হৈছে আমাৰ পামৰ ঘৰটো। অলপ ভিতৰৰ পৰা দেখুৱাই দিম আপোনালোকক, চাওক এইটো ইয়াতে মানুহবোৰে। এইখন চাং বুলি কয়, চাং চাং হয়তো নাম শুনি আছে। তো দেখা নাই, চাই লওক এইখন চাং, ইয়াতে এনেদৰে বহা হয় আৰু এনেদৰে খোৱা হয়। তো চাঙত কোনে এনে খুৰি পাইছে বাৰু, নিশ্চয় তাতে কমেণ্ট কৰি জনাব বুলি আশা থাকিল। ইয়াতে ভাত চাত বনোৱা হয়, চাই লওক পামৰ লাইফ আৰু এনেকুৱাই। তো কেনেকুৱা হ'ব আৰু ন, পামততো ইমান লাইন মানে ব্যৱস্থা, কাৰেণ্টৰ ব্যৱস্থাই নাই, কোনো চাকি জ্বলাই থকা হয়। তো চাকি দেখুৱাইছোঁ, চাকি দেখিছে নে নাই বাৰু, তো চাকি চাই লওক। এয়া চাকি, পামৰ চাকি।
কৈছে পামৰ দমকল চাক দমকল কেনেদৰে ইয়াতে হেনো মাছ আছে খুৰাই কৈছে মাছ এৰি দিছে বোলে তো মাছ বাৰু দেখা নাই মাছ বোলে বহুত এৰি দিছে সৰু সৰু মাছ তো দেখিলে বাৰু দেখুৱাই দিম কিন্তু নেদেখিলে কিনো কৰিম ন মিছা নকওঁ এনেকুৱা মানে হুলস্থুলীয়া পৰিৱেশ নহ'লে তো থাকি বহুত ভাল লাগে আমাৰ ঘৰত মানে বহুত হুলস্থুল হয় ইয়াত বহুত নিজান ৰাস্তাটো ইমানেই বেয়া যে মোৰ মানে মূৰ এখন খুলি পৰা পকেটত থৈছিলোঁ তো সেইখন ক'ত পৰি আহিল গমেই নাপালোঁ এতিয়া চাইছোঁ পৰি গ'ল যাওঁতে ঠাণ্ডা লাগিব স্কুটিত গতিকে অলপ ৰ'দ দিলে যাম এতিয়া বেলি ওলোৱাই নাই চাব পাৰে পূবফালে দেখুৱাইছোঁ বেলিয়ে ওলোৱা নাই তো বেলি ওলালেহে পোহৰ দেখা পাব মানে এইটো বৰফ পৰাৰ নিচিনা হৈ গৈছেগৈ ইমান ঠাণ্ডা যে বৰফ পৰিলে যেনেকুৱা ঠাণ্ডা মানে বৰফ চুই চাইছে চুই চালে কেনেকুৱা ঠাণ্ডা লাগে তো সেনেকুৱাই হৈ গৈছেগৈ ঠাণ্ডা ঠাণ্ডা তো কুঁৱলী চাৰিওফালে আহি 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 আমি পাই গ'লোঁ এডাল প্ৰকাণ্ড বগৰী চাওক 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 বগৰীবোৰ কেনেদৰে লাগিছে আমাৰ তাত হোৱা হয়তো এইবোৰ হয়তো ইমানবোৰ লাগিল নাথাকিলে হয় ইয়াত কাৰণ খোৱা মানুহ নাই ন তো বগৰীবোৰ এনেই লাগি আছে আৰু তো কেতিয়াবা মানুহে খায় আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ ইমান মানে ভিডিঅ'টো বনোৱা কোনো প্লেন নাছিল তো প্লেচবোৰ দেখি ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱাব চেষ্টা কৰিলোঁ তো অলপ ছুটিকৈ ভিডিঅ'টো বনাই দিলোঁ চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰি জনাব গাখীৰ খীৰা হৈ গ'ল দিয়ক এইখিনি গাখীৰ লৈ আহিলোঁ ঘৰত খাবলৈ বিহু বুলি আৰু তো যাওঁগৈ ইয়াৰ পৰা গুচি আহিলোঁ দিয়ক 13 বছৰ আগৰ ঘৰখনৰ পৰা তো এতিয়া ঘৰলৈ যাওঁ ব'লক আৰু যাওঁগৈ আৰু অলপ চাই লওক প্লেচখিনি আকৌ এবাৰ দেখুৱাই দিছোঁ ভালকৈ আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ তো নেক্সট ভিডিঅ' আহি আছে মানে আহি আছে আৰু জোনবিল মেলা দেখুৱাম বুলি কৈছিলোঁ জোনবিল মেলা দেখুৱাই আছোঁ তো আজিলৈ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ লগত আৰু যিসকলে নতুনকৈ আহিছে ন তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ কাষতে থকা বেল আইকনটো দবাই যাব তো আজিলৈ বাই বাই